হেল্ল' ফ্ৰেণ্ডছ, মই মিতালীয়ে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ ডোৰমেটৰ টিউটৰিয়েল লৈ আনিছোঁ। ব্যৱহাৰ নোহোৱা কাপোৰে কিদৰে ডোৰমেট বনাব পাৰি আজি মই আপোনালোকক দেখুৱাম। মোৰ ভিডিঅ'টো আপোনালোকে চাই থাকিব। এয়া মই ব্যৱহাৰ নোহোৱা কাপোৰ লৈছোঁ। এনেদৰে মই দীঘল দীঘলকৈ কাটি লৈছোঁ। তাৰ পাছত এই কাপোৰখনত চিলাই যাব লাগিব। এয়া চাওক, চিলোৱাৰ পাছত এনেদৰে কেঁচিয়ে কাটিব লাগিব। এয়া চাওক, এয়া ডোৰমেট কমপ্লিট হৈ গ'ল। আপোনালোকে বাৰু কেনেকুৱা দেখিছে কমেণ্ট কৰি জনাব। আজিলৈ আহোঁ, ধন্যবাদ।